নমস্কাৰ বন্ধুসকল, আপোনাৰ সকলোকে কেৰিয়াৰ বহুত বহুত স্বাগতম। আজি আমি আলোচনা কৰিবলৈ গৈ আছোঁ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেলথ চায়েন্সে অনুষ্ঠিত কৰা B.Sc নাৰ্ছিং এণ্ড ডি ফাৰ্ম কোৰ্চৰ নটিফিকেশ্যনৰ বিষয়ে। B.Sc নাৰ্ছিং আৰু ডি ফাৰ্মৰ নটিফিকেশ্যন আহি গ'ল। ইয়াৰ আপোনালোকে অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰা ডেট ষ্টাৰ্ট হৈ গৈছে। ইয়াত এলিজিবিলিটি ক্ৰাইটেৰিয়া, ইয়াত এক্সামৰ পেটাৰ্ণ, ইয়াত চিলেবাছ, সকলোখিনি কথা উল্লেখ কৰা হৈছে। আজি মই এই ভিডিঅ'টোত এই সকলোবিলাক কথাৰ বিষয়ে আলোচনা কৰিম। আশা থাকিলে আজি ভিডিঅ'টো আপোনালোকে নিশ্চয় উপকৃত হ'ব, ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। যদি ভিডিঅ'টো চাই ভাল পায় ভিডিঅ'টো লাইক কৰিব, আপোনালোকে মতামত জানিব থাকিলে কমেণ্ট কৰিব, লগতে এই ভিডিঅ'টো আপোনাৰ দাদা ভাইটি ভণ্টি সকলোকে শ্বেয়াৰ কৰিব যাতে এই ভিডিঅ'টোৰ পৰা সকলোৱে উপকৃত। চ' আহকচোন বন্ধুসকল, চাওঁ এই B.Sc নাৰ্ছিং কোৰ্চত এপ্লাই কৰিবৰ কাৰণে কি কি বিচৰা হৈছে, কি কি ক্ৰাইটেৰিয়া আছে, এপ্লিকেশ্যন ফিজ কিমান বিচৰা হৈছে, সকলোবোৰ কথা সবিশেষভাৱে আলোচনা কৰিম আজি আমি এই ভিডিঅ'টো। চ' আশা থাকিলে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় উপকৃত হ'ব। চ' আহক বন্ধুসকল, আৰম্ভ কৰোঁ। ইয়াতে উল্লেখ কৰা হৈছে যে আপোনালোকৰ এণ্ট্ৰেন্স টেষ্ট হ'ব, যিহেতু ইয়াতে এণ্ট্ৰেন্স টেষ্টৰ ডেট ঘোষণা কৰা হৈছে। এণ্ট্ৰেন্স টেষ্ট আপোনালোকৰ ইয়াত ঘোষণা কৰা হৈছে যে 21 জুলাইত আপোনালোকৰ এণ্ট্ৰেন্স টেষ্ট হ'ব বুলি উল্লেখ কৰি দিয়া হৈছে। B.Sc নাৰ্ছিং আৰু ডি ফাৰ্ম দুইটা কোৰ্চৰ কাৰণে এটা এণ্ট্ৰেন্স টেষ্ট হ'ব বুলি উল্লেখ কৰি দিয়া হৈছে। এণ্ট্ৰেন্স টেষ্টত আপোনালোকৰ 150 মাৰ্কছ থাকিব বুলি কোৱা হৈছে। 150 মাৰ্কছ আপোনাৰ প্ৰত্যেকটো ছাবজেক্টত থাকিব বুলি উল্লেখ কৰি হৈছে। 50 মাৰ্কছ আপোনালোকৰ প্ৰত্যেকটো ছাবজেক্টত থাকিব। ইয়াত টোটেল 3খন পেপাৰ আছে, পেপাৰ 1, পেপাৰ 2 আৰু পেপাৰ 3। পেপাৰ 1ত আপোনালোকৰ ফিজিক্স আৰু কেমেষ্ট্ৰি আছে, য'ত ফিজিক্সত 50 মাৰ্কছ থাকিব, কেমেষ্ট্ৰিত 50 মাৰ্কছ থাকিব। পেপাৰ 2ত আপোনালোকৰ থাকিব বায়'লজি, বায়'লজিত আপোনাৰ 50 মাৰ্কছ থাকিব আপোনালোকৰ বটানিত, আৰু 50 মাৰ্কছ থাকিব আপোনাৰ জুলজিত। নেক্সট আপোনাৰ 50 মাৰ্কছ থাকিব মেথামেটিক্সত। যিসকল কেণ্ডিডেটে B.Sc নাৰ্ছিঙৰ কাৰণে এপ্লাই কৰে তেখেতলোকে পেপাৰ 1 আৰু পেপাৰ 2 এক্সামটো দিব লাগিব। অৰ্থাৎ আপুনি যদি B.Sc নাৰ্ছিঙৰ কাৰণে এপ্লাই কৰিছে তেতিয়াহ'লে আপোনালোকে ফিজিক্স, কেমেষ্ট্ৰি এণ্ড বায়'লজি এই 2খন পেপাৰ আপুনি এটেণ্ড কৰিলে হ'ব। আৰু যিসকল কেণ্ডিডেটে ডি ফাৰ্ম প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰে তেতিয়া তেখেতলোকে পেপাৰ 1 কম্পালচৰি হয়, আৰু আপোনালোকে পেপাৰ 2 আৰু পেপাৰ 3 যিকোনো এখন পেপাৰ চইচ কৰি আপোনালোকে এক্সামত বহিব পাৰে। অৰ্থাৎ আপুনি যদি ডি ফাৰ্মৰ কাৰণে এপ্লাই কৰিছে তেতিয়াহ'লে আপোনালোকে পেপাৰ 1টো কম্পালচৰি দিবই লাগিব। ইয়াৰ বাহিৰেও আপোনালোকে বায়'লজি অথবা মেথামেটিক্স যিকোনো এখন পেপাৰ চইচ কৰি আপোনালোকে বহিব পাৰে, অথবা আপোনালোকে 2খন পেপাৰে চইচ কৰিব পাৰে। কিন্তু ইয়াতে আপোনাৰ যিখন পেপাৰত আপোনাৰ মাৰ্ক বেছি থাকিব সেইখন পেপাৰৰ মাৰ্কহে কাউণ্ট কৰা হ'ব। অৰ্থাৎ ধৰি লওক এজন কেণ্ডিডেটে ডি ফাৰ্মৰ কাৰণে এপ্লাই কৰিছে আৰু তেখেতে ফিজিক্স এণ্ড কেমেষ্ট্ৰি পেপাৰখনটো কম্পালচৰি দিবই লাগিব, তাৰপিছতো তেখেতে যদি 2খন পেপাৰে চইচ কৰিছে, অৰ্থাৎ বায়'লজি আৰু মেথামেটিক্স 2খন পেপাৰৰে এক্সাম দিলে, অৰ্থাৎ টোটেল 3খনৰে এক্সাম দিলে, কিন্তু সেই কেণ্ডিডেটজনৰ যিখন পেপাৰত বেছি নম্বৰ পায়, বায়'লজি আৰু মেথামেটিক্সৰ যিখন পেপাৰত বেছি নম্বৰ পায়, সেইখন পেপাৰৰ মাৰ্কে কাউণ্ট কৰা হ'ব বুলি উল্লেখ কৰি দিয়া হৈছে। আপোনাৰ পেপাৰ 1ৰ এক্সামিনেশ্যন হ'ব আপোনাৰ 10টা বজাৰ পৰা 12টা বজালৈকে 21 জুলাই 2019 ছানডে'। পেপাৰ 2 এক্সাম হ'ব আপোনাৰ 1টা বজাৰ পৰা 2টা বজালৈকে সেই 21 জুলাই 2019 ছানডে'তে হ'ব। আৰু পেপাৰ 3 মেথামেটিক্সৰ এক্সাম হ'ব আপোনাৰ 3টা বজাৰ পৰা 4টা বজালৈকে সেই 21 জুলাই 2019 ছানডে'তে হ'ব বুলি উল্লেখ কৰি দিয়া হৈছে। আৰু লগতে উল্লেখ কৰা হৈছে যে এজন কেণ্ডিডেটে B.Sc নাৰ্ছিং আৰু ডি ফাৰ্ম এই 2টা কোৰ্চৰ কাৰণে একেলগে এপ্লাই কৰিব পাৰে। অৰ্থাৎ আপোনালোকে এটা এপ্লিকেশ্যন ফিজ পে'মেণ্ট কৰি আপোনালোকে 2টা কোৰ্চৰ কাৰণে এপ্লাই কৰিব পাৰিব বুলি ইয়াত উল্লেখ কৰি দিয়া হৈছে। চাওঁ ইয়াত B.Sc নাৰ্ছিঙৰ কাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি বিচৰা হৈছে। B.Sc নাৰ্ছিঙৰ কাৰণে প্ৰথমতে এলিজিবিলিটি ক্ৰাইটেৰিয়াত বিচৰা হৈছে যে আপুনি ফিমেল কেণ্ডিডেট হ'ব লাগিব। ইয়াত মেল কেণ্ডিডেটে এপ্লাই কৰিব নোৱাৰে, অকল ফিমেল কেণ্ডিডেটেহে B.Sc নাৰ্ছিঙৰ কাৰণে এপ্লাই কৰিব পাৰিব। দ্বিতীয়তে উল্লেখ কৰা হৈছে যে আপুনি 10+2 ছায়েন্সত কমপ্লিট কৰা হ'ব লাগিব। অৰ্থাৎ আপোনাৰ হায়াৰ ছেকেণ্ডেৰী আপুনি ছায়েন্সত পাছ কৰা হ'ব লাগিব, য'ত আপোনাৰ 50% মাৰ্ক এগ্ৰিগেট থাকিব লাগিব। ফিজিক্স, কেমেষ্ট্ৰি আৰু বায়'লজিত যদি আপুনি জেনেৰেল কেটেগৰী কেণ্ডিডেট হয়, অথবা আপুনি যদি SC ST অথবা ST হিল অথবা ST প্লেইন কেটেগৰী কেণ্ডিডেট হয়, তেতিয়াহ'লে আপোনালোকে 40% মাৰ্ক থাকিব লাগিব আপোনাৰ ফিজিক্স, কেমেষ্ট্ৰি আৰু বায়'লজিত। লগতে আপোনাৰ ইংলিছ এটা কম্পালচৰি ছাবজেক্ট হিচাপে আপোনাৰ হায়াৰ ছেকেণ্ডেৰীত থাকিব লাগিব বুলি উল্লেখ কৰি দিয়া হৈছে। নেক্সট উল্লেখ কৰা হৈছে যে আপুনি ইণ্ডিয়াৰ চিটিজেন হ'ব লাগিব, আৰু নেক্সট উল্লেখ কৰা হৈছে যে আপুনি অসমৰ বাসিন্দা হ'ব লাগিব, অসমৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট আপুনি হ'ব লাগিব, তেতিয়া আপোনালোকে B.Sc নাৰ্ছিঙৰ কাৰণে এপ্লাই কৰিব পাৰিব। নেক্সট ইয়াত এজ লিমিটৰ কথা দিয়া হৈছে যে আপুনি 17 বছৰ পৰা 24 বছৰ বয়সলৈকে এপ্লাই কৰিব পাৰিব, আৰু আপোনাৰ এজ কাউণ্ট কৰা হ'ব 31/12/2019। অৰ্থাৎ 31/12/2019 যদি আপোনাৰ বয়স 24 বছৰ মেক্সিমাম হয়, 17 বছৰ পৰা 24 বছৰ ভিতৰত হয়, তেতিয়াহ'লে আপোনালোকে B.Sc প্ৰগ্ৰামৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াত আপোনাৰ এজ ৰিলেক্সেশ্যন দিয়া হৈছে 3 বছৰ SC আৰু ST কেটেগৰী কেণ্ডিডেটসকলৰ কাৰণে। নেক্সট ইয়াত মই ক'ব বিচাৰোঁ যে আপোনালোকে ইয়াত B.Sc নাৰ্ছিঙৰ কাৰণে এপ্লাই কৰিব পাৰিব। আপোনালোকে এপ্লাই কৰা হ'ব আপোনাৰ ডিব্ৰুগড় B.Sc নাৰ্ছিং কলেজৰ কাৰণে, চিলচৰৰ কাৰণে, ৰিজনেল কলেজ অফ নাৰ্ছিং গুৱাহাটীৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব বুলি ইয়াত উল্লেখ কৰি দিয়া হৈছে।
নেক্সট আহক ইয়াত ডি ফাৰ্মৰ কাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি বিষয় হৈছে। ডি ফাৰ্মত আপোনালোকে টোটেল তিনিখন মেডিকেল কলেজৰ কাৰণে এপ্লাই কৰিব পাৰিব, য'ত আপোনালোকে এই প্ৰগ্ৰামটোত এপ্লাই কৰিবৰ কাৰণে আপুনি হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব ছায়েন্সৰ পৰা, য'ত আপোনাৰ ফিজিক্স কেমেষ্ট্ৰি আৰু বায়'লজি অথবা মেথামেটিক্স আপোনাৰ ছাবজেক্ট হিচাপে থাকিব লাগিব, কম্পালচৰি ছাবজেক্ট হিচাপে থাকিব লাগিব। আপোনাৰ এজ ইয়াত উল্লেখ কৰা হৈছে আপুনি 17 বছৰ বা 24 বছৰ বয়সলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। আপোনালোকৰ এজ কাউণ্ট কৰা হ'ব 31/12/2019। আপোনাৰ যদি বয়স 24 বছৰৰ ভিতৰত আছে তেতিয়াহ'লে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব। ইয়াত 3 বছৰৰ ৰিলেক্সেশ্যন দিয়া হৈছে ST OBC আৰু MOBC কেটেগৰী কেণ্ডিডেটসকলৰ কাৰণে। নেক্সট উল্লেখ কৰিছে যে আপুনি অসমৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব বুলি উল্লেখ কৰি দিয়া হৈছে। ইয়াত ৰিজাৰ্ভেশ্যন ছিট ৰখা হৈছে SC ST প্লেইন ST হিল OBC MOBC TGL XTGL ছাৰ এৰিয়া PG PH কেটেগৰী কেণ্ডিডেটসকলৰ কাৰণে ৰিজাৰ্ভেশ্যন ৰখা হৈছে বুলি উল্লেখ কৰি দিয়া হৈছে। ইম্পৰ্টেণ্ট ডেটখিনি ইয়াত এপ্লাই কৰাৰ কাৰণে আপোনালোকে অনলাইন মাধ্যমৰ এপ্লাই কৰিব লাগিব, তাৰ কাৰণে আপোনালোকে ভিজিট কৰিব লাগিব www.ssuss.in। ৱেবছাইটটো মই পুনৰবাৰ কৈ দিছোঁ, ৱেবছাইট হৈছে www.ssuss.in। এই ৱেবছাইটত আপোনালোকে ভিজিট কৰিব লাগিব। অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰা ডেট ষ্টাৰ্ট হৈছে 24 জুনৰ পৰা, য'ত আপোনালোকৰ লাষ্ট ডেট হৈছে 9 জুলাই 2019। ইয়াৰ কাৰণে আপোনালোকে এটা এপ্লিকেশ্যন ফিজ পে'মেণ্ট কৰিব লাগিব। এপ্লিকেশ্যন ফিজটো হৈছে 1200 টকা। আপোনালোকৰ নন ৰিফাণ্ডেবল এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব। এপ্লিকেশ্যন ফিজটো আপোনালোকে অনলাইন মাধ্যমৰ এপ্লাই কৰিব লাগিব, অৰ্থাৎ আপোনালোকে ষ্টেট বেংক ই কালেক্টৰ মাধ্যমেৰে আপোনালোকে এপ্লিকেশ্যন ফিজটো পে'মেণ্ট কৰিব লাগিব। আপোনালোকৰ এণ্ট্ৰেঞ্চ টেষ্ট হ'ব 21 জুলাই 2019। 21 এণ্ট্ৰেঞ্চ টেষ্টৰ আপোনালোকৰ চেণ্টাৰসমূহ হৈছে গুৱাহাটী, ডিব্ৰুগড়, শিলচৰ, যোৰহাট, বৰপেটা আৰু তেজপুৰত আপোনালোকে এণ্ট্ৰেঞ্চ এক্সামিনেশ্যনৰ চেণ্টাৰ ছিলেক্ট কৰিব পাৰিব বুলি উল্লেখ কৰি দিয়া হৈছে। চ' আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত। পুনৰ লগ পাম একেলগে নতুন নতুন নিয়োগ বাৰ্তা লৈ, নতুন নতুন এডমিশ্যনৰ খবৰলৈ। চাই থাকিব আপোনালোকে কেৰিয়াৰ ৱৰ্ল্ড আছাম, লগতে এই ভিডিঅ'টো আপোনাৰ দাদা ভাইটি বন্ধু সকলোকে শ্বেয়াৰ কৰিব যাতে এই ভিডিঅ'টোৰ পৰা সকলোৱে উপকৃত হয়। পুনৰ লগ পাম এনেকুৱা নতুন নতুন নিয়োগ বাৰ্তা লৈ, নতুন এডমিশ্যনৰ খবৰলৈ। চাই থাকিব আপোনালোকে কেৰিয়াৰ ৱৰ্ল্ড আছাম। ধন্যবাদ।